মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া মই এটা বৈদ্যুতিক কোষৰ লগত সংযুক্ত তিনিটা খুব বেছিক ইনফৰ্মেশ্যন বা কনচেপ্ট মই তোমালোকৰ লগত ডিচকাছ কৰিম এটা হৈছে কোষৰ আন্তঃঃ যাক ইংৰাজীত কোৱা হয় ইণ্টাৰ্নেল ৰেজিষ্টেঞ্চ অব এ চেল মানে ইণ্টাৰনেল ৰেজিষ্টেঞ্চ অ'কে এটা হৈছে কোষৰ প্ৰান্তীয় বিভৱভেদ টাৰ্মিনেল পটেঞ্চিয়েল ডিফাৰেঞ্চ আৰু এটা মই ডিচকাছ কৰিম সেইটো হৈছে বিদ্যুৎ চালক বল মানে ইলেকট্রো মোটিভ ফোর্স বা ইএমএফ কোয়া হয় তার মই কোষর আন্তর কি তার বিষয়ে আলোচনা করি তার মই এটা কাম করেছো এক্সামত নালাগে যদিও ডায়াগ্রাম এটা মই দিব বিচারি জাস্ট এই কে কেমিস্ট্রি পাইছে পাইছা এটু বিদ্যুৎ বিশ্লেষ্যর বিষয়ে পাইছা তোমালে মানে গেলভেনিক সেল বা ভল্টেক সেল তার এই যে মানে বিভিন্ন ধরনের সেল আছে ডেনিয়েল সেল আছে ল্যেকলেঙ্কি সেল আছে আমি ইয়াত সহজতে যাতে বুঝি পতরম কেটা সেই কারণে এটা একটা সহজ সেল এটা লোটি ভল্টেক সেল যাক গেলভেনিক সেল বলেও হয় কারণ আল আলসেন্দ্র ভল্টা নামের বৈজ্ঞানিকজনে এই আবিষ্কার করেছিল সেই কারণে ভল্টেক সেল কোৱা হয় কেতিয়াবা এইটক কয় লুইজি গেলভেনি ঠিক আছে সেই কারণে ইউক গেলভেনিক সেল বুলিয়েও কয় হয় যেন নহরি নালাগে আমার তথাপিও মানে আৰু এতিয়া চ এইটো এটা তোমালোকৰ বিকাৰ বিকাৰটোত মই কি ৰাখিছোঁ এটা বিদ্যুৎ বিশ্লেষ্য ইলেক্ট্ৰলাইট এতিয়া বিদ্যুৎ বিশ্লেষ্য হিচাপে আমি ইয়াত লৈছোঁ লঘু ছালফিউৰিক এচিড এতিয়া আমি বেলেগ বিদ্যুৎ বিশ্লেষ্য ল'ব পাৰোঁ কিন্তু এইটো সহজ হয় বুজাত সেইকাৰণে মই এইচ টু এইচৰ ক'ৰটোৱে লৈছোঁ আৰু দুডাল ধাতুৰ বিদ্যুৎদ্বাৰ মানে ইলেক্ট্ৰড লৈছোঁ এডাল হৈছে জিংক এইডাল হৈছে জিংক আৰু এডাল হৈছে কপাৰ ঠিক আছে যেতিয়ালৈকে আমি এই জিংকৰ দণ্ড আৰু কপাৰৰ দণ্ড আমি ইয়াত ডুবাই নিদিওঁ লঘু ছালফ্ৰিক এচিডত তেতিয়ালৈকে কি হ'ব এই যিটো লো আমি ইলেক্ট্ৰলাইট অৰ্থাৎ বিদ্যুৎ বিশ্লেষণ লৈছোঁ এইচ টু এছ অফৰ সেইটো ইকুৱেলিব্ৰিয়ামত থাকিব অৰ্থাৎ সিহঁতৰ বিদ্যুৎ বিশ্লেষণ নহয় মানে এইচ টু এইচ অফৰটো ভাঙি নাযায় মানে তোমালোকৰ দুটা আইনত তোমালোকৰ ডিভাইড হৈ নাযায় মানে এইচ প্লাছ আৰু এইচ অফৰ মাইনাছত বিভাজিত হৈ নাযায় কিন্তু যেতিয়া তুমি জিংকৰ দণ্ড আৰু কপাৰৰ দণ্ড পাৰ্চিয়েলি ডুবাই দিবা অকণমান তেতিয়া কি হ'ব এই যিটো ইকুলিবুলিয়ে মাছ সেইটো ভাঙি যাব জিংকৰ দণ্ড আৰু কপাৰৰ দণ্ড ডুবৰ লগে লগে কি হ'ব জিংকৰ ডাল দণ্ডডাল ঋণাত্মকভাৱে আহিত হ'ব আৰু কপাৰৰ দণ্ডডাল পজিটিভভাৱে আভি আহিত হ'ব তাৰমানে বেটেৰীত তোমালোকে জনা এটা দুটা মূৰ্থ একেটা হৈছে যিটো ডি চি বেটেৰী গৈ আছোঁ এটা পজিটিভ আৰু এটা নিগেটিভ তাৰমানে ই বেটেৰী হিচাপে কাম কৰিব কেনেকৈ যদি তুমি জিংকৰ দণ্ড আৰু কপাৰৰ দণ্ডৰ লগত তাৰেৰে কিবা এটা বাল্ব সংযোগ কৰা বা কিবা ৰেজিষ্টেঞ্চৰ মাজেৰেঞ্চ ৰেজিষ্টেঞ্চ তোমালোকে তাঁৰ মাজেৰে সংযোগ কৰি দিয়া তেতিয়া কি হ'ব কপাৰৰ পৰা জিংকৰ দণ্ডলৈ বিদ্যুৎ প্ৰবাহিত হ'ব এক্সোৱেলি জিংকৰ দণ্ডৰ পৰা কপাৰৰ দণ্ডলৈ ইলেক্ট্ৰন ফ্ল' হয় কিন্তু কথাটো হৈছে জিংকৰ দণ্ডডাল কিয় ঋণাত্মকভাৱে আহিত হ'ল আৰু কপাৰৰ দণ্ডডাল কিয় ধনাত্মকভাৱে আহিত হ'ল প্ৰত্যেকটো বেটাৰীত এনেকুৱা ধৰণৰ তাৰমানে তোমালকে হে দেখবা মানে এনেকুৱা ধৰণৰ কিছুমান কেমিকেল রিয়েকশন হয় আমি বেলে মেটেৰিয়েল মেটে বেলেগ বেলেগ হেৰি হব আৰু প্ৰচেছটো অকণমান বেলেগ হব বাট যিটো মানে তোমালোকৰ ৱৰ্কিং প্ৰিন্সিপল একেই ঠিক আছে এটা জিংকৰ দণ্ডডাল যেতিয়া তুমি ডুবাই দিবা একদম সহজ ভাষাত জিংকৰ দণ্ডডাল ডুবাই দিলে ইয়াৰ কি হব মানে ডিজলভ হোৱা আৰম্ভ কৰিব ঠিক আছে তাৰমানে মানে ধৰা ধরা এটা জিংকৰ মানে পৰমাণু ইয়াৰ পৰা ওলাই আহিব জিংকৰ পৰমাণুটো ওলাই আহিলে দুটা ইলেক্ট্ৰন ইয়াত এৰি থৈ দিব জিংকৰ দণ্ডডালত আৰু জিংক টু প্লাছ হিচাপে ওলাই আহিব ঠিক আছে বুজি পাইছা আৰু এই জিংক টু প্লাছে কি কৰিব এতিয়া এইচ টু এইচ অ' ফ'ৰ আছে এইচ টু এইচ অ' ফ'ৰটো কি হ'ব ভাঙি যাব এনেকুৱা হ'ব এক্সোৱেলি এনেকুৱা হয় মই কথাটো কৈ দিছোঁ জিংকৰ দণ্ডডাল যেতিয়া তুমি ডুবাই দিবা জিংক আৰু এইচ টু এইচ অ' ফ'ৰ লঘু ছালফৰি গেছিত লগ লাগি কি হৈ যাব জিংক ছালফেট হ'ব আৰু হাইড্ৰজেন গেছ হ'ব কিন্তু এই প্ৰক্ৰিয়াটো যিমান ই মানে ইজিত দেখা পাইছে তেনেকুৱা নহয় আৰু এনেকুৱা হয় একচুৱেলি এই জিংকৰ যিটো পৰমাণু আছে সেইটো সেইটোৱে জিংকৰ পৰমাণুটোৱে জিংকৰ দণ্ডত দুটা ইলেক্ট্ৰন এৰি দিব এনেকুৱা হ'ব প্ৰচেছটো আৰু দুটা ইলেক্ট্ৰন এৰি দিলে জিংক টু জিংক টু প্লাছ হ'ব ঠিক আছে এতিয়া এইচ টু এইচ অ' ফ'ৰটো কি হৈ যাব জিংকৰ দণ্ডডাল ডুবাই দিয়াৰ লগে লগে এইচ টু এইচ অফৰটো মানে বিচ্লে মানে হেৰি হৈ যাব দুটা ভাগত ভাগ হ'ব দুটা আইনত এটা হ'ব এইচ টু মানে এইচটু তো ডাইরেক্ট এইচ তো নয় পরমাণু হিসাবে টু এইচ প্লাস আয়ন হিসাবে তার মানে ধনাত্মক আয়ন হিসাবে আর সালফেট টু মাইনাস হিসাবে তার মানে দুটা ইলেকট্রন সালফেটর যে অণু আছে লাভ করব আর হাইড্রোজেন ইলেকট্রন এরি দিব ঠিক আছে এটা এটা হাইড্রোজেন এটা ইলেকট্রন এৰি দিব দুটা পরমাণু কি করব দুটা ইলেকট্রন এৰি দিব এতে চাষ জিঙ্ক যদি ওলাই আহিলে এই জিঙ্কর পৰা জিঙ্ক টু প্লাস ই কি করব এই ছালফেটটোৰ লগত এই জিংকটো প্লাছটোৱে কি কৰিব এই ছালফেটটোৰ লগত লগ লাগি পিনে জিংক ছালফেট লৱণটো সৃষ্টি কৰিব ঠিক আছে থাকি গ'ল কি ছালফেটটো জিংকৰ লগত লগ লাগি গ'ল থাকি গ'ল হাইড্ৰজেনৰ দুটা পৰমাণু ধনাত্মকভাৱে আহিত এই হাইড্ৰজেনৰ যিটো পৰমাণু আছে কোনপিনে গতি কৰিব একচুৱেলি এই হাইড্ৰজেন পৰমাণুটো এই জিংকৰ দণ্ডডালৰ যিটো এৰিয়া আছে তাৰ আশে পাশে মানে যিখিনি এইচ টু এইচ অফৰ লগ লাগি আছে এই ৰিয়েকশ্যনটো মই এটা দেখুৱাইছোঁ এতিয়া লাখ হাজাৰ হাজাৰ অণুৰ মাজত এইটো বিক্ৰিয়া ঘটি থাকিব গতিকে হাইড্ৰজেন যিটো প্লাছ হৈছে মানে ইয়াত দেখুৱাইছোঁ টু এইচ প্লাছ একচুৱেলি এইচ প্লাছ আয়নটো কোনপিনে গতি কৰিব কপাৰৰ পিনে গতি কৰিব এইটো দিশত ঠিক আছে মানে জিংকৰ দণ্ডত সৃষ্টি হোৱা এইচ প্লাছটো কপাৰৰ দিশে গতি কৰিব গতি কৰি ইয়াৰ ছাৰফেচ মানে ইয়াৰ পিছত লাগিব এতিয়া হাইড্ৰজেনৰ যিহেতু এটা ইলেক্ট্ৰন কম আছে সেই ইলেক্ট্ৰনটো ক'ৰ পৰা লাভ কৰিব কপাৰৰ পৰা লাভ কৰিব লাভ কৰি কি হ'ব নিউট্ৰেল হাইড্ৰজেন হ'ব তাৰমানে এইচ প্লাছৰ ঠাইত কি হ'ব এইচ হ'ব এইটো এইচ প্লাছে কি কৰিব যিটো ইলেক্ট্ৰন ক'ৰ পৰা লাভ কৰিছে কপাৰৰ পৰা লাভ কৰা ইলেক্ট্ৰন দেই এইটো এই কপাৰৰ পৰা ইলেক্ট্ৰনটো লাভ কৰি পিনে কি হ'ব নিউট্ৰেল ইয়াক কোৱা হয় নিউট্ৰেল হাইড্ৰজেন এটম এইটো এটম হৈ গ'ল অনু হোৱা নাই এতিয়াও এনেকুৱা হাইড্ৰজেনৰ নিউট্ৰেল হাইড্ৰজেন এটম ইয়াত বহুত সৃষ্টি হ'ব কাৰণ ইলেক্ট্ৰন প্ৰত্যেকটো হাইড্ৰজেন প্লাছে এটা এটা ইলেক্ট্ৰন লাভ কৰি নিউট্ৰেল হ'ব এই হাইড্ৰজেন এটমটোৱে আন এটা হাইড্ৰজেনৰ লগত লগ লাগে কি হ'ব হাইড্ৰজেন গেছ হ'ব আৰু ই উৰি যাব ঠিক আছে বাবুল হিচাপে এই প্ৰক্ৰিয়াটো হয় এতিয়া চোৱা কপাৰে যেতিয়া এটা ইলেক্ট্ৰন হাইড্ৰজেন প্লাছক দি দিব ই কি হ'ব ধনাত প্ৰতিটো কপাৰৰ পৰমাণুৱে ধনাত্মকভাৱে আহিত হ'ব এইদৰে কি হ'ব কপাৰৰ দণ্ডডাল ধনাত্মকভাৱে আহিত হ'ব তোমালোকে চাগে বুজি পাইছা যে জিং একদম বেছিক কথা একজামত এইটো বস্তু নাহে বাট বহুত ল'ৰা ছোৱালীয়ে তেনেকৈও বুজি পাব আন্তঃ কি কাক বোলে মই ডেফিনেশ্যন বুজোৱাৰ আগতে মই এইখিনি বুজাই দিব বিচাৰিছোঁ যে জিংকৰ দণ্ডই কি কৰে চিম্পুল ভাষাত জিংকৰ দণ্ডডালে কি কৰিব ডুবাই দিয়াৰ লগে লগে জিংকে দুটা ইলেক্ট্ৰন ইয়াত ত্যাগ কৰিব আৰু জিংক টু প্লাছ হ'ব আৰু জিংক টু প্লাছে কি কৰিব এই যে এইচ টু এইচ অ' ফ'ৰ আছে তাৰ ছালফেটৰ লগত ছালফেট মাইনাছত আছে তাৰ লগত লগ লাগি জিংক ছালফেট লৱণ তৈয়াৰ কৰিব আৰু এইচ প্লাছ আইন সৃষ্টি কৰিব এই এইচ প্লাছ পজিটিভ আইনটো কপাৰৰ পিনে যাব আৰু সিহঁতৰ এটা ইলেক্ট্ৰন কম আছে ক'ৰ পৰা লাভ কৰিব এই মানে কপাৰৰ পৰা লাভ কৰিব দণ্ডৰ পৰা আৰু নিউট্ৰেল হাইড্ৰজেন হ'ব আৰু হাইড্ৰজেন হাইড্ৰজেন একদম লগ লাগি হাইড্ৰজেন গেছ হৈ এইটো আল্টিমেটলি গুচি যাব উৰি যাব এতিয়া এইদৰে কি হৈ গ'ল জিংকটো মাইনাছভাৱে ইলেক্ট্ৰড হৈ গ'ল আৰু কপাৰটো ধনাত্মকভাৱে আহিত হৈ গ'ল এতিয়া আমি যদি এডাল তাৰেৰে কেতিয়াবা এটা বাল্ব বা যিকোনো ধৰণৰ এপ্লায়েন্সৰ লগত সংযোগ কৰি দিওঁ তাৰ মাজেৰে এই বিদ্যুৎ প্ৰবাহিত হ'ব ক'ৰ পৰা ধনাত্মক মেৰু কপাৰৰ পৰা ঋণাত্মক মেৰু এই জিংকলৈকে এতিয়া ইহঁতৰ মাজত যিটো বিভৱভেদ হ'ব সেইটো হৈছে ওৱান পইণ্ট জিৰ' এইট ভল্ট এইবিলাক এক্সামত নাহে বাট কিছুমান কথা হৈছে ফিজিক্স বুজিবলৈ হ'লে কনচেপ্ট বিল্ড কৰিব লাগে কেনেকৈ হৈছে মই বুজি পোৱা নাছিলোঁ কাৰণে এতিয়াৰ পৰাই মই বুজাব বিচাৰিছোঁ এতিয়া চোৱা এটা কথা কওঁ যেতিয়া ইয়াৰ পৰা এটা কথা মনত ৰাখিবা তোমালোকক মই আগতেই কৈছিলোঁ যে যিমানেই আধান দিয়া হয় সিমানেই বিভৱ বাঢ়ে পৰিৱেশী এইবিলাক পৰিৱেশ জিং জিংকেই হওক বা কপাৰ হওক ধাতুৰ ধাতুৰেই বনা ইয়াত যিমানেই আধান দিব আধান ধনাত্মকো হ'ব পাৰে ঋণাত্মকো হ'ব পাৰে বিভৱটো বাঢ়িব ধনাত্মক আধান দিলে ধনাত্মকভাৱে বিভৱ বাঢ়িব আৰু ঋণাত্মক দিলে ঋণাত্মক বিভৱ বাঢ়িব এতিয়া জিংকে যেতিয়া মানে জিংকৰ দুটা জিংকৰ অনু এটা যেতিয়া ওলাই যাব অনু মানে পৰমাণু এটা ওলাই যাব তাত কি দিব ঋণাত্মক আধান দিব এই ঋণাত্মকভাৱে বাঢ়ি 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 যেতিয়া মানে ইয়াৰ বিভৱটো ভি কুৱেলটো মাইনাছ জিৰ' পইণ্ট ছিক্স টু ভল হ'ব তেতিয়া এইটো প্ৰক্ৰিয়া ষ্টপ হৈ যাব ঠিক সেইদৰে কপাৰেও কিমানভাৱে আহিত হ'ব মানে বিভৱ বিভৱ কিমান বিভৱ লাভ কৰিব জিৰ' পইণ্ট ফ'ৰ ছিক্স ভল এনে জাষ্ট মই বুজোৱাৰ কাৰণে কৈছোঁ ইমান ডিটেইলছ কেনেকৈ হয় কিয় হয় ইমান ক'ব নালাগে জিংকৰ দণ্ডালে কিমান বিভৱ লাভ কৰিব মাইনাছ জিৰ' পইণ্ট ছিক্স টু ভল মানে মানটো ইটো ছিক্স টু আৰু ইটো এইটো বিভৱভেদৰ পাৰ্থক্য মানে দুটাৰ মাজত পাৰ্থক্য আছে ধৰা এইটো ভি ৱান এইটো ভি টু তেতিয়াহ'লে বিভৱভেদটো কি হ'ব ধনাত্মকৰ পৰা ঋণাত্মকটো ব্যয় কৰিলোঁ জিৰ' পইণ্ট ফ'ৰ ছিক্স মাইনাছ মাইনাছ জিৰ' পইণ্ট ছিক্স টু কৰিলে কিমান হ'ব ওৱান পইণ্ট জিৰ' এইট ভ'ল তাৰমানে এই দণ্ডটোডালৰ মাজৰ বিভৱভেদটো হৈছে ওৱান পইণ্ট জিৰ' এইট ভ'ল যেনেকৈ তোমালোকে এভাৰেডি বেটেৰী ইউজ কৰা তাত কিমান লিখা থাকে বা যিকোনো কোম্পেনীত লিখা থাকে যে সৰু সৰু বেটেৰীবিলাক ওৱান পইণ্ট ফাইভ হ'ল তাৰমানে সেই দণ্ডটোডাল মানে দণ্ডটো তাত এডালেই আছে মানে দুটা মূৰৰ মাজত ধনাত্মক মৃত আৰু ঋণাত্মক মিটৰ মাজৰ বিভৱভেদটো হৈছে ওৱান পইণ্ট ফাইভ হ'ল ঠিক সেইদৰে ইয়াতো ওৱান পইণ্ট জিৰ' এইট হ'ল এতিয়া চোৱা কাৰেণ্টটো কোনপিনে ফ্ল' কৰিছে এইটো এক্সটাৰ্নেল চাৰ্কিট কয় মানে ইলেক্ট্ৰডৰ বাহিৰৰখিনি এইখিনি হৈছে এক্সটাৰ্নেল চাৰ্কিট বাঁহি বহি মানে বৰ্তনী এইটো এতিয়া এক্সটাৰ্নেল চাৰ্কিটত চোৱা কাৰেণ্টৰ দিশটো হৈছে কপাৰ অৰ্থাৎ ধনাত্মক মেৰুৰ পৰা ঋণাত্মক মাৰ মেৰুত কিন্তু ভিতৰত কি হৈছে বিদ্যুৎ বিশ্লেষ্যৰ মাজেৰে এই দুডালটো ইলেক্ট্ৰড হৈ গ'ল মানে বিদ্যুৎ দ্বাৰ বা তৰিদাৰ বুলিও কোৱা হয় ধনাত্মক আৰু ঋণাত্মক ইলেক্ট্ৰড দুডালক ইয়াত চোৱা আয়নৰ গতি হৈছে কোনটো আয়ন ইয়াত ইলেক্ট্ৰন ডাইৰেক্ট গতিকৰণে আয়ন হয় এতিয়া ইয়াত কি হৈছে হাইড্ৰজেন মানে ধনাত্মক আইৰণটো জিংকৰ পৰা মানে ঋণাত্মক মেৰুৰ পৰা ধনাত্মক মেৰুৰ দিশে গতি গৈছিল ইয়াত উল্টা ইয়াত কি হৈছিল কাৰেণ্টটো হৈছিল ধনাত্মকৰ পৰা ঋণাত্মক দিশত কাৰেণ্ট হৈছিল কিন্তু ভিতৰত ঋণাত্মক মেৰুৰ পৰা ধনাত্মক মেৰুৰ দিশত কাৰেণ্ট ফ্ল' হয় তাৰমানে গোটেই প্ৰক্ৰিয়াটো এটা ছিৰিজৰ নিচিনা হৈ আছে এনেকৈ কাৰেণ্টটো ফ্ল' হৈ আছে যেতিয়ালৈকে তোমাৰ এই প্ৰক্ৰিয়াটো চলি থাকিব মানে জিংকৰ জিংক ডিজলভ হোৱা আৰম্ভ কৰি থাকিব আৰু হাইড্ৰজেন অনু গৈ থাকিব এনেকৈ হাইড্ৰজেনৰ অনু নহয় মানে পৰমাণু গৈ থাকিব ধনাত্মকভাৱে আহি থাকোঁ তেতিয়ালৈকে এই প্ৰক্ৰিয়াটো চলি থাকিব তাৰমানে চাৰ্কিটটো কমপ্লিট হৈ আছে অ'কে ইয়াত ইচ্ছা কৰিলে মই এটা কি দিব পাৰিলোঁ হয় কিটো অফ কৰিলে কিন্তু এইটো প্ৰক্ৰিয়া বন্ধ হ'ব এতিয়া চোৱা অন আন্তঃ হ্ৰদ মই কি বুজি বুজাব বিচাৰোঁ যে বেটাৰীৰৰ ৰ'দ থাকে এইটোতো এক্সটাৰ্নেল ৰ'দ ইয়াৰ বিষয়ে তোমালোকে ক্লাছ টেনলৈকে কোৱা হৈছিল ঠিক আছে কিন্তু এতিয়ালৈকে তোমালোকে পোৱা নাই যে বেটাৰীৰো ৰ'দ থাকে কিয় ৰ'দ হয় সেইটো বিষয়ে ক'ব বিচাৰিছোঁ এতিয়া চোৱা এতিয়া চোৱা ভিতৰত কিয় ৰ'দ হয় যেতিয়া হাইড্ৰজেন প্লাছ অনুটোৱে ইপিনে গতি কৰিব তেতিয়া কি হ'ব পাৰে অন্য হাইড্ৰজেন প্লাছ আয়ন বা এইচ টু এইচ ফ'ৰৰ যিবিলাক অনু আছে তাৰ লগত খুন্দা খাব পাৰে এইচ এইচ প্লাছ এইচ প্লাছে খুন্দা খাব পাৰে ঠিক আছে বা অন্য জিং মই কি কৈছিলোঁ জিংক ছালফেটৰ লৱণৰ লগত খুন্দা হ'ব পাৰে মুঠতে এটা বাধা সৃষ্টি হ'ব আনক এনেকুৱা হ'ব পাৰে এই জিংকৰ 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 দণ্ডটো কি হ'ব পাৰে যেতিয়া সিহঁতে ফ্ল' হ'ব কাৰেণ্ট ফ্ল' হ'ব আই মানে ইলেক্ট্ৰন ইয়াততো ইলেক্ট্ৰন ফ্ল' হয় দণ্ডডালত ইলেক্ট্ৰন ইলেক্ট্ৰনৰ মাজত বা অন্য অণুৰ মাজত খুন্দা হ'ব এই যিটো বাধা হ'ব বিদ্যুৎ বিশ্লেষ্য আৰু দণ্ডত এই বাধাকেই কোৱা হয় আন্তঃহ্ৰদ তাৰমানে ভিতৰত যিটো বাধা হয় পোষৰ অন্তঃহদ বুলিলে এই যিটো বাধা হ'ব ৰেজিষ্টেঞ্চ হ'ব সেইটো হৈছে ইণ্টাৰনেল ৰেজিষ্টেঞ্চ বুলি কোৱা হয় এইটো ইণ্টাৰনেল ৰেজিষ্টেঞ্চ আৰু বাহিৰৰ ৰেজিষ্টেঞ্চটো মই কৈছোৱেই সেইটো চাই ল'বা তোমালোকে গতিকে বিশেষ একো নাই এইটো হৈছে আন্তৰত তোমালোকে আন্তৰত মানে বুজি পাব লাগিব যে আইনবিলাকে যেতিয়া গতি কৰে বিদ্যুত মানে বৰ্তনটো যেতিয়া বন্ধ কৰি দিয়া হয় মানে কষৰ পৰা যেতিয়া বিদ্যুৎ লোৱা হয় অফ থাকিলে নহয় যেতিয়া মানে বেটেৰী এটা তুমি এনে কৰ কাৰো লগত সংযোগ কৰা নাই জাষ্ট এনে ধৰা টৰ্চ বেটেৰী এটা টৰ্চ বেটেৰী দুটা টৰ্চ বেটেৰীৰ এটা বেটেৰী এই টৰ্চ ল'লা তুমি যদি অন নকৰা অৱস্থাত থাকে তেতিয়া কি হ'ব যিহেতু কাৰেণ্ট ফ্ল' নহয় তেতিয়া কিন্তু আন্তৰত নাথাকে কিন্তু কাৰেণ্ট ফ্ল' হ'লে কি হ'ব আয়নবিলাকে বেলেগ আইনৰ লগত খুন্দা হ'ব পাৰে বা উনৰ লগত খুন্দা হ'ব পাৰে তেতিয়া কি হ'ব ৰেজিষ্টেঞ্চৰ সৃষ্টি হ'ব সেইটোৱে আন্তৰত গতিকে এতিয়া বোধহয় তোমালোকে বুজি পাবা আৰু এটা কথা কওঁ বেটাৰীটো যেতিয়া সংযোগ নকৰিবা অৰ্থাৎ এই ধনাত্মক মেটু আৰু ঋণাত্মক মেটু যিকোনো বেটাৰী যদি সংযোগ নকৰা অফ থাকে তেতিয়া এহেঁতৰ মাজত যিটো বে মানে বিভৱভেদ হ'ব সেইটোক কোৱা হয় বিদ্যুৎ চালক বল বা ই এম এফ এইটো হৈছে সৰ্বোচ্চমান তাৰমানে ধনাত্মক যিকোনো বেটাৰীত ধনাত্মক মেৰু আৰু ঋণাত্মক মেলুৰ মাজত সৰ্বোচ্চ যিটো বিহুৱভেদ হয় অৰ্থাৎ মুক্ত অৱৰ্তনী মুক্ত মানে অফৱৰ্তনীত যিটো বিহুৱভেদ হয় ইয়াত কিমান আছে ওৱান পইণ্ট জিৰ' এইট হ'ল ঠিক আছে এইটো হৈছে বিদ্যুৎ চালক বল সৰ্বোচ্চ বিহুভেদ মানে মুক্ত অৱৰ্তনিত যিটো বিহুভেদ হ'ব ধনাত্মক মেৰু আৰু ঋণাত্মক মেলুৰ মাজত তাক কোৱা হয় ই এম এফ ইলেক্ট্ৰমটিভ ফ'ৰ্চ বা বিদ্যুৎ চালক বল কিন্তু তুমি যদি কোনো বর্তম তাদের কোনো রেজিস্টেস বা কোনো এপ্ায়েন্স ইলেকট্রিক্যাল এপ্লায়েন্স মানে বাল্ব লগত সংযোগ করে দিয়া তেতিয়া কিন্তু যত বিভবভেদ ই ইএমএফ এফ সেই সেইটো অকন কমি যাব ঠিক আছে ধরা ইয়াত ওয়ান পয়েন্ট জিরো এইট আছে তুমি যদি কিনা লগত সংযোগ করা হয়ে যায় ইয়ার বিভবভেদটো অকন হলেও কমি যাব মানে ধরা ওয়ান পয়েন্ট জিরো এইটর ঠাইত তুমি পালা ওয়ান ভোল্ট বা পয়েন্ট নাইন ভল্ট ঠিক আছে তেতিয়া ধনাত্মক আরণাত্মক মুর মাজ বিভবভেদ হবো সেই অবস্থা মানে বন্ধ বন্ধবর্তনীত মানে অন করে যে হো সে কার্মিনাল পটেনশিয়াল ডিফারেন্স ঠিক আছে টার্মিনাল মানে প্রান্তীয় বিভবভেদ তেহলে মনত রাখি যে এফ অর্থাৎ বিদ্যুৎ চালক বল মানে যেটা অফ থাকে মানে ব্যাটারিট কারোরগত সংযোগ করা নহায় বা তারপর কোনো ধরনের বিদ্যুৎ ড্র করা নহে যে বিভবভেদ হবো দুটার মাজত ধনাত্মক আর ঋণাত্মকর মাজ এম এফ বা বিদ্যুৎ চালক বল কিন্তু অন কৰি দিলে মানে চাৰ্কিটৰ পৰা চাৰ্কিটৰ হায়ত কাৰেণ্ট ড্ৰ কৰিলে যিটো বিহুৱভেদ হ'ব সেইটো অলপমান কমি যায় সেইটো কোৱা হয় প্ৰান্তীয় বিহুভেদ এতিয়া মই নোটছটো অকণমান ডিচকাছ কৰি দিওঁ ঠিক আছে এতিয়া চোৱা কষৰ আন্তঃঃ বা ইণ্টাৰনেট ৰেজিষ্টেঞ্চ কি হয় কষৰ পৰা বিদ্যুৎ প্ৰবাহিত অৱস্থাত কোষৰ বিদ্যুৎ বিশ্লেষ্য মই যে কৈছিলোঁ বিদ্যুৎ বিশ্লেষ্য মানে এইচ টু এছ অফৰ যিটো আছিলে আৰু বিদ্যুৎ দ্বাৰ বিদ্যুৎদ্বাৰ মানে ইলেক্ট্ৰডবিলাক তোমাৰ কপাৰ আৰু জিংকৰ দণ্ড বিদ্যুৎ প্ৰৱাহক বাধা প্ৰদান প্ৰদান কৰা বাধা কি বুলি কয় আন্তঃহদ বোলে আন্তঃহত নিৰ্ভৰ কৰা কাৰকসমূহ কি কি কাৰকৰ ওপৰত আন্তঃ নিৰ্ভৰ কৰে ঠিক আছে এক নম্বৰ হৈছে বিদ্যুৎ বিশ্লেষ্য আৰু বিদ্যুৎদাৰৰ প্ৰকৃতিৰ ওপৰত এতিয়া বিদ্যুৎ বিশ্লেষ্য চোৱা এইচ টু এইচ অফৰ যদি লোৱা তাৰ যিটো প্ৰকৃতি হ'ব কপাৰ ছালফেট ল'লে বেলেগ হ'ব তুমি বেলেগ বেলেগ বিদ্যুৎ বিশ্লেষ্য ল'ব পাৰা বা বিদ্যুৎদাৰ কপাৰ আৰু জিংকে লৈছোঁ আৰু আমি বেলেগ বিদ্যুৎদাৰো ল'ব পাৰোঁ তেতিয়া বেলেগ হ'ব তাৰ প্ৰকৃতি প্ৰত্যেকৰে বেলেগ বেলেগ কাৰণ ডেনচিটি বেলেগ হ'ব খুন্দা খোৱাৰ প্ৰবেবিলিটিটো বেলেগ হৈ যাব তেতিয়া মানে যিটো বাধা দিয়াৰ প্ৰবেবিলিটি দুই নম্বৰ হৈছে বিদ্যুৎ বিশ্লেষৰ গাঢ়তাৰ ওপৰত গাঢ়তা মানে কনচেনট্ৰেশ্যন ঠিক আছে এতিয়া একেই এইচ টু এছ এফৰ যদি আমি গাৰোতা চেঞ্জ কৰোঁ তেতিয়াহ'লে ধৰা গাৰোঁ এটা যিমানেই বাঢ়িব তেতিয়া আন্তৰত বাঢ়িব কাৰণ চোৱা এইচ টু এছ এফৰ যদি গাঢ়োটা বাঢ়ে তেতিয়াহ'লে কি হ'ব বেছি প্ৰবেবিলিটি থাকিব ধৰক এই হাইড্ৰজেন প্লাছ আইনটো এতিয়া যদি গাঢ়োটা বঢ়াই থাকোঁ তেতিয়া কি হ'ব ৰাস্তাত ঘনতটো বাঢ়ি যাব নহয় অনুসংখ্যা এইচ টু এছ এফৰেই হওক বা অন্য এইচ প্লাছ হ'ব খুন্দা হোৱাৰ প্ৰবিলিটিটো বাঢ়িব গতিকে ৰেজিষ্টেঞ্চটো বাঢ়িব নেক্সট হৈছে তিনি নম্বৰ বিদ্যুৎ দৰৰ মাজৰ দূৰত্ব মানে এই যে কপাৰৰ দণ্ড কপাৰৰ দণ্ড আৰু জিংকৰ দণ্ডৰ মাজৰ দূৰত্ব কিমান সেইটোৰ ওপৰত নিৰ্ভৰ কৰে যিমানে দূৰত্বটো কমি থাকিব সিমানে কম কম খুন্দা খাব কিন্তু দূৰত্ব বাঢ়ি গ'লে হাইড্ৰজেন প্লাছটো যেতিয়া গৈ থাকিব বাৰে বাৰে খুন্দা খাই থাকিব গতিকে ৰেজিষ্টেঞ্চটো বাঢ়ি থাকিব সেইকাৰণে লিখা হৈছে যে বিদ্যুৎ দ্বাৰৰ মাজৰ দূৰত্ব বাঢ়িলে অন্তৰত বাঢ়ে চাৰি নম্বৰ বিদ্যুৎ দ্বাৰৰ পৃষ্ঠকালী বাঢ়িলে অন্তৰত কমে তাৰমানে ইয়াৰ যদি পৃষ্ঠকাত মতা লৈ লওঁ আমি বিদ্যুৎদাৰবিলাক তেতিয়াহ'লে আন্তঃৰোধটো কমিব এইবিলাক শকতকৈ ল'লে ক্ষীণকৈ ল'লে বাঢ়িব ঠিক আছে তাৰপিছত মই এইখিনি কৈছোৱেই যে কোষৰ প্ৰান্তীয় বিহুভেদ মানে টাৰ্মিনেল পটেঞ্চিয়েল ডিফাৰেঞ্চ বন্ধবৰ্তনিত মানে ক্ল'জ চাৰ্কিট যেতিয়া আমি মানে অন কৰি দিওঁ অৰ্থাৎ কোষৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত হ'লে বিদ্যুৎ দাৰ দুডালৰ মাজৰ বিহুভেদক কি বুলি কোৱা হয় প্ৰান্তীয় বিহবভেদ মই অলৰেডি কৈছোঁ যেতিয়া পদ্ধতিটো অন কৰা হয় কাৰেণ্ট ল হয় তেতিয়াহ'লে ধনাত্মক আৰু ঋণাত্মক বিদ্যুৎ দৰৰ মাজৰ যিটো বিভৱভেদ থাকে প্ৰান্তীয় বিহুভেদ বোলে আৰু এটা বেলেগ কনচেপ্ট আছে লগা হ'লে পিছত কম ৱৰ্ক দানেৰে মই এইটো কোৱা নাই আৰু আজি দীঘলীয়া হৈ যায় ভিডিঅ'টো নেক্সট ইয়াত ভিডি সুচ হয় প্ৰান্তীয় বিহুৱভেদক ঠিক আছে আকৌ বিদ্যুৎ চালকবল মানে ই এম এফ হৈছে ইলেক্ট্ৰমটিভ ফ'ৰ্চ এইটো মই স্পেলিংটো ভুল হৈছে চাই ল'বা মুক্ত বৰ্তনিত অ'পেন চাৰ্কিট যদি হয় মানে তুমি যদি অফ ৰখা অৰ্থাৎ কোষৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত নহ'লে ধনাত্মক আৰু ঋণাত্মক দ্বাৰৰ মাজৰ সৰ্বোচ্চ বিহুৱভেদক কি বুলি কোৱা হয় বিদ্যুৎ চালক বল বুলি কোৱা হয় তাৰমানে যদি যিকোনো বেটাৰী এটা তুমি এটা বেটাৰী বজাৰৰ পৰা কিনি আনিছা আৰু সেইটো তুমি কাৰো লগত সংযোগ কৰা নাই তেতিয়াহ'লে সেই ধনাত্মক আৰু ঋণাত্মক বিদুৰ মাজত যিটো বিহুৱভেদ থাকিব সৰ্বোচ্চ তাকে কোৱা হয় বিদ্যুৎ চালক বল তেনেহ'লে ইয়াক কোৱা হয় ই ই আখৰেৰে বিদ্যুৎ চালক বলক বুজোৱা হয় সদায় মনত ৰাখিবা যে ভি ইজ লেছ দেন ই ঠিক আছে যেতিয়া মনত ৰাখিবা এইটো প্ৰান্তীয় বিভৱভেদতকৈ বিদ্যুৎ চালক বল সদায় বেছি হয় বিদ্যুৎ চালক বল জুখিবলৈ পটেঞ্চিয়েল মিটাৰ ইউজ কৰা হয় কিন্তু কাৰণ ইয়াত ভল মিটাৰে জুখিব নোৱাৰি এই কাৰণটো মই পিছত মানে আলোচনা কৰিম এতিয়া তোমালোকে এইখিনি বস্তু ক্লিয়াৰ কৰি লোৱা পিছত মই এটা টপিক বুজাম নেক্সট ভিডিঅ'ত যে আন্তৰত বিদ্যুৎ চালক বল আৰু প্ৰান্তীয় বিভেদৰ মাজৰ গাণিতিক সম্পৰ্কটো ঠিক আছে এইটো মই নেক্সট ভিডিঅ'ত দি দিম এতিয়া মই ইয়াতে ৰাখিছোঁ